So hey, namaskar monukul monomo RGS. So aaj aako hi gulu ami eta notun video review logi. So aaj ami review korim extraction or teaser trailer to jontu olaise extraction 2 jontu. So apnaloke sake confuse hoise, moi confuse hoise ekhaloke confuse honga hok. So bolo bitu arambho korum. So apnaloke sake extraction movie kon saise olaise jontu 2019 20 sake. Eto bahut records bhangi velaise jot karone kyo কারণ ইন্ডিয়াত বনাইছিল ইন্ডিয়ান মানুহে ক্রিস হেমস্টৰক ইন্ডিয়াত বনোৱাৰ কাৰণে ইন্ডিত হিন্দীত গালি দিয়াৰ কাৰণে ফালি গৈছে সেইটোৱে মেইন একো বেলেগ একো চিনেমাখনৰ বিষয়ে একো নাই চিনেমাখনৰ ষ্টৰীৰ না নাথিং ষ্টৰী কোহে কি হৈ আছে আয়ো নাজানে ক'ত কি হৈছে বুজি আয়ো পোৱা নাই এক্সট্ৰেকশ্যন মানে এক্সট্ৰেকশ্যন চলিটোক মানে পইচা টকা মানুহৰ চলি তাক উলিয়াই লৈ গৈছে সেইখিনিয়ে সেইখিনি গোটেই ষ্টৰী বেলেগো নাই আৰু মাৰামাৰি কিন্তু চাব ইচ্ছা আছে যদি এক্সট্ৰেকশ্যন মজা কিন্তু হয় চাই এই মাৰামাৰি গান ফাইট অ' হো হো তামাম সেইটো মজা সেইটো পইণ্টত আই কমপ্লিটলি এগ্ৰি তামাম হৈছে চিনেমাখন কিন্তু ষ্টৰীৰ হিচাপে একোৱেই নাই একোৱেই নাই কিন্তু এনেই চিনেমাখন যদি মইতো হেঁচা মই নিজে ইণ্ডিয়াত ক্ৰিম চেপছটো হেমষ্টৱাৰ্টে চিনেমা বনোৱাৰ কাৰণে চাইছিলোঁ আৰু মোৰ লগবোৰেও চ' অবভিয়াছলি সেইটো ৰিজনৰ কাৰণে বহুত পপুলাৰ হৈছিল ইণ্ডিয়াত আৰু সেইকাৰণে বহুত ৰেকৰ্ডছ ব্ৰেক কৰিছিল এক্সট্ৰেকশ্যন ওৱানখনে চ' অবভিয়াছলি ইমান যদি পপুলাৰ হয় চিনেমাখন নেটফ্লিক্সে কিয় এৰি দিব হাতেৰে এনেকৈ যাব দিব নেকি মাছ এটা নাই ইমান ডাঙৰ মাছ এটা আহিছে যাব দিব নেকি নাই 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 তাহিঁতে এইটো পূৰা চুচি ল'ব চব ৰস উলিয়াই ল'ব যিহেতু আইৰণ মেনে মৰি যোৱাৰ পিছত এণ্ড গেমত যদি ইমান পপুলাৰ হৈ গৈছে আৰু যদি সেইটো আৰু আহিব পাৰে চান্স আছে যদি এম চি ইউ নিচিনা মাৰ্ভেল ষ্টুডিঅ'ছে এইটো কাম কৰিব পাৰে এক্সট্ৰেকশ্যন চিনেমাটো কিয় নৰে তাতেতো হ'লেও মানে আইৰণ মেনটো অহাৰ চান্স কিয় হৈছে কাৰণ মাল্টাইভাৰ্ছ ক্লেছৰ পৰা আহিব পাৰে অবভিয়াছলি সেইটোতো আপোনালোকে যদি বুজি নাপায় আপুনি ইউটিউবত চাই ল'ব বা গুগলত চাই ল'ব গম পাব কি হৈ আছে কিয় হৈ আছে আইৰণ মেনৰ কথা কিয় ওলাইছে কিন্তু এক্সট্ৰেকশ্যনত কি হয় লাষ্ট চিনটো আপুনি যদি চাই সি পিছফালে মানে অলমষ্ট সেই ক্ৰিম টাইলাৰে যোনটো মেইন টাইলাৰ যোনটো কেৰেক্টাৰ তেওঁ তাক গোটেকে মাৰি পেলায় অলমষ্ট কিন্তু পিছফালেদি কোনোবা এটাই যোনটো বেংগলী এই মানুহটো ইয়াক মই মস্ত খং উঠে একদম মই নিজে গুলি মাৰিব ইচ্ছা আছিল ইয়াক ইমান ভাল কেৰেক্টাৰ এটা মাৰিব যিয়ে নহওক চ' কি বুলি কয় সি গলত মাৰে না ইয়াত এখনিমাৰত মাৰে চ' সি অলমষ্ট ব্লাড মানে ব্লাড এৰি পেলাই ব্লাড শ্বেডত মৰিয়ে গৈছিল অলমষ্ট আৰু সি মৰি পেলাই পৰি গৈছিল আৰু দেখি গম পাইছে সি একো চান্সে নাই বাচাৰ কিন্তু আৰু চিন্তা কৰি উঠাইছে প্ৰডাকশ্যন টীমে কাৰণ টাইলৰৰ পৰা আমি যোনটো এক্সট্ৰেকশ্যন চিনেমা আছে তাৰ পৰা অলপ আৰু মেইন ৰছ ল'বা আছে চ' একচুৱেলি সেইটোৱে ৰিজন মই বুলি বুৰাই কৰি থকা নাই চিনেমাখন লজিকটো অলপমান কম হৈ আছে যদি পানীত পৰাৰ পিছত নদীত পৰি গৈছিল সেনেকৈ অৱস্থাৰ পিছত সি তাৰপিছত নিজে উঠি আহিছে আপুনি যদি ট্ৰেইলাৰটো যায় সি পৰি গৈছে নিজে উঠি আহিছে এনেই ইমান বেয়াকৈ গুলি লগাৰ পিছত পানীত পৰাৰ পিছত উঠি কেনেকৈ আহিব পাৰে মোৰ মাথাৰ ওপৰেদি গৈছে এইটো বস্তু আপোনালোকে যদি কোনোবা মানুহ থাকিল হৈ যায় হাতত ধৰি উটানি আনিছে বা কিবা কিবা এটা তেনেকুৱা ধৰণৰ হ'লেও বুজিব পাৰিল হয় অলপমান লজিকেল হ'ল হয় কিন্তু নিজে উঠি অলপমান বেছি ক্ৰিঞ্জি হৈ গৈছে কথাটো কিন্তু অবভিয়াছলি চিনেমাখনৰ যদি ষ্টৰীত একোৱেই নাই এতিয়া লজিক টাই ভাবে একশ্যনৰ কাৰণে চাব চবেই আৰু ক্ৰিমছ হেনচুৱাৰ্ড আছে ইণ্ডিয়াত আছে হিন্দীত কথা ক'ব মানুহে এনেও চাব আৰু ভিউজ আহিব আগৰ বাৰু ৰেকৰ্ডো কাটাব এইবাৰ এই গেৰাণ্টি দি ক'ব পাৰোঁ সেইটোৱে হ'ব চ' সেইটোৱে ৰিভিউ মানে 1.5 ডেৰ মিনিটৰ এটা ট্ৰেইলাৰ ৰিলিজ দিছে বিশেষকৈ আগৰ তাৰে চিনটো দেখাইছে মাত্ৰ তেওঁ পানীত পৰাৰ পিছত পানীৰ পৰা উঠি গৈছে আৰু ৰেক লিভছ হেচটেগ সেইটোৱে নাথিং এলছ আৰু এইটো ৰিলিজ হ'ব বহুত ভেৰি চ' আপোনালোকে যদি একশ্যন চাব বিচাৰে সেইটো চিনেমা বহুত একশ্যন আছে মই গেৰাণ্টি দিব পাৰোঁ আগৰ নেক্সটবাৰ আৰু ভাল হ'ব আৰু ৰাণ্ডি ভুদ্দাৰ এক্টিংটো বঢ়িয়া লাগিছিল কিন্তু তেওঁটো অভিয়াছলি মৰিয়ে গৈছে না বাচি তেওঁ বাচি আছে যে একো ঠিক নাই দেই চ' সেইটোৱে মষ্টলি আপোনালোকে যদি চাব বিচাৰে চাব পাৰে এক্সট্ৰেকশ্যন ওৱান চিনেমাখন নেটফ্লিক্সত এভেইলেবল আছে টুখনো নেটফ্লিক্সত আহিব চাগে কেতিয়া আহে মই চিয়'ৰ নহয় বাট ইয়া ডেটছ অল ৰিভিউ কৰিলোঁ মই টিজাৰ ট্ৰেইলাৰ যদি ভাল লাগিল অসমীয়াত ৰিভিউ মুভি আৰু ৱেব ছিৰিজৰ যদি ভাল লাগে প্লিজ কৰক লাইক ছাবস্ক্ৰাইব মই আপোনালোকক লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈ টাটা বাই বাই এণ্ড পিছ